Project Congress সভাপতি ভূপেন বৰাই প্ৰাৰম্ভিক অৱস্থাত কৈছিল যে সমষ্টি পুনৰনিৰ্ধাৰণৰ সমগ্ৰ প্ৰক্ৰিয়াটোৰ সৈতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা জড়িত আৰু বিজেপিক লাভান্বিত কৰাৰ স্বাৰ্থত এই সমষ্টি পুনৰনিৰ্ধাৰণ কৰা হৈছে হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে কৈছিল যে সমষ্টি পুনৰনিৰ্ধাৰণৰ ফলত 103টা সমষ্টিত খিলঞ্জীয়া অথবা ভাৰতীয় মূলকৰ লোকৰ বাবে সংৰক্ষিত হৈ থাকিব 24টা সমষ্টিত পূৰ্ববংগীয় মুছলমানৰ বাবে সংৰক্ষিত হৈ থাকিব এই ধৰণৰ বিজেপিয়ে মন্তব্য কৰিছিল ইয়াৰ বিৰোধিতা কৰিছিল সমষ্টি পুনৰনিৰ্ধাৰণ প্ৰক্ৰিয়াটোৰ বেয়া পাইছিল ভূপেন বৰাই কিন্তু বুধ হয় প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৰাকীয়ে এটা সম্পূৰ্ণৰূপে এনালাইচিছ কৰিছে সম্পূৰ্ণৰূপে বিশ্লেষণ কৰিছে বিশ্লেষণ কৰাৰ পিছত আজি তেওঁ যি বক্তব্য আগবঢ়ালে সেই বক্তব্যৰ পৰা এটা কথা স্পষ্ট সমষ্টিৰ পুনৰনিৰ্ধাৰণৰ প্ৰক্ৰিয়াটোত প্ৰদেশ কংগ্ৰেছৰ সভাপতি যথেষ্ট সন্তুষ্ট কিয়নো ইয়াৰ ফলত কংগ্ৰেছ লাভান্বিত হৈছে বুলি আজি এক কথাত ক'বলৈ গৈছে ভূপেন বৰাই রাজনৈতিক দল হিসাবে আজি তারিখতো সরকার গঠন করবর কারণে যান বিধায়ক জিকা আনব একটা দলের সক্ষমতা আর সামর্থ্য থাকবে তাতকে আমার বহুগুণে বেশি সামর্থ্য আর সক্ষমতা এইখান ডিলিমিটেশনত আছে সংসদত এতিয়া আমার তিনজন সাংসদ আছে এই ডিলিমিটেশনের ওপর আমি তিনিগুণ সাংসদ জিকাব সক্ষমতা আছে আজি তারিখ তিনিগুণ আজি তারিখ আমার তিনজন ইয়াক আমি থ্রি ইন্টু থ্রি আমি কৰিব পৰা সক্ষমতা আছে এইটো আমি আজি সভায় আলোচনা কৰি এইটো মত পোষণ কৰিছো অর্থাৎ প্ৰদেশ কংগ্ৰেছে আজি সভাত এনালাইসিস কৰি গম পোৱা গ'ল যে এইবাৰ 9খন আসন জিকিব পাৰিব লোকসভাত বিজেপিয়ে আৰু 64 অধিক আসন জিকিব পাৰিব বিধানসভাত তেনহলে সমষ্টি পুনৰনিৰ্ধাৰণৰ বিৰোধিতা কৰাৰ যুক্তিযুক্ত থাকোঁ ইয়াৰ লগে লগে বহুবোৰ প্ৰশ্ন আহিছে তাৰে 10টা প্ৰশ্ন আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ প্ৰথম প্ৰশ্ন এক নম্বৰ যিটো বিষয় উত্থাপন হৈছে কংগ্ৰেছৰ অভিযোগ কৰিছিল যে হিমন্ত বিশ্বৰ নিৰ্দেশনাত সমষ্টি পুনৰনিৰ্ধাৰণ হৈছে এই কথা কংগ্ৰেছে প্ৰাৰম্ভিক অৱস্থাত অভিযোগ কৰিছিল 2 নম্বৰতে সমষ্টি পুনৰনিৰ্ধাৰণে বিজেপিক সহায় কৰিব বুলি কংগ্ৰেছে অভিযোগ কৰিছিল কিন্তু এতিয়া হিমন্ত বিশ্ব কংগ্ৰেছৰ এজেণ্ট নেকি বুলি প্ৰশ্ন হৈছে কিয়নো অশোক সিংহলে এই তালিকা প্রস্তুত কৰিছিল বুলি কংগ্রেসের মিত্রজোঁটে অভিযোগ কৰিছিল লুৰিণজ্যোতি গগৈয়ে মুকলিভাৱে কৈছিল হিমন্ত বিশ্বই দাবী কৰিছিল 103টা সমষ্টিত খিলঞ্জীয়া আৰু ভাৰতীয় মূলৰ ব্যক্তিৰ প্ৰাধান্য থাকিব কিন্তু আজি প্ৰদেশ কংগ্ৰেছে খবৰ স্থিতি সলনি কৰিছে পঞ্চমতে হঠাৎ স্থিতি সলনি কৰিছে কংগ্ৰেছে কংগ্ৰেছে আজি দাবী কৰিছে ভূপেন বৰাই যে সমষ্টি পুনৰনিৰ্ধাৰণ হোৱাৰ ফলত কংগ্ৰেছ লাভান্বিত হৈছে বৃহস্পতিবাৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে নতুন দাবী উত্থাপন কৰিছে সেই নতুন দাবী ইতিমধ্যে আপুনি শুনিলে ইয়াৰ লগে লগে বহুবোৰ প্ৰশ্নসমূহ ওলাইছে ভূপেন বৰাৰ মতে নতুন তালিকায় সহায় কৰিব কংগ্ৰেছক তেনেহলে হিমন্ত বিশ্বই কংগ্ৰেছৰ এজেণ্টৰূপে কাম কৰিছিল নেকি 8 নম্বৰ কংগ্ৰেছে 64খনৰ অধিক আসন পাব অৰ্থাৎ চৰকাৰ কংগ্ৰেছে গঠন কৰিব পাৰিব এই সমষ্টিৰ পুনৰনিৰ্ধাৰণৰ তালিকা অনুসৰি লগতে লোকসভাত বৰ্তমান 3জন সাংসদৰ পৰিৱৰ্তে 9জনলৈ সাংসদ কংগ্ৰেছে জিকাব পাৰিব খুব ভাল কথা কংগ্ৰেছৰ বাবে নিশ্চয় সমষ্টি পুনৰনিৰ্ধাৰণটো ভাল হৈছে 10 নম্বৰ ইয়াৰ অৰ্থ এইটো নেকি যে হিমন্তই কংগ্ৰেছৰ স্বাৰ্থত তালিকা প্ৰস্তুত কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ভাষ্যক লৈ পেলাই স্বাভাৱিকতে প্ৰশ্ন হৈছে যে কংগ্ৰেছে কি ক'ব বিচাৰিছে প্ৰাৰম্ভিক অৱস্থাত ভূপেন বৰাই যি বক্তব্য ৰাখিছিল খিলঞ্জীয়াৰ স্বাৰ্থৰ বিৰুদ্ধে বক্তব্য ৰাখিছিল বুলি আমি বাৰে বাৰে কৈছিলোঁ যিহেতু ইতিমধ্যে ৰাষ্ট্ৰপতিয়ে অনুমোদন দি দিলে গতিকে হিমন্ত এতিয়া খিলঞ্জীয়াৰ সপক্ষে যাবলৈ গৈ ভূপেন বৰাই কৈছে নেকি যে সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছত কংগ্ৰেছে 64ৰ অধিক আসন লাভ কৰিব পাৰিব আৰু লোকসভাত 9খনৰ অধিক আসন লাভ কৰিব পাৰিব লোকসভাৰ নিৰ্বাচন আহি আছে কংগ্ৰেছেও ৰণকৌশল প্ৰস্তুত কৰিছে অসমলৈ আহিব কংগ্ৰেছৰ অধ্যক্ষ মল্লিকাৰ্জুন খাৰ্গে এই বিষয়ে জনাইছে ভূপেন বৰাই এইদৰে অক্টোবৰ মাহত আমাৰ খাৰ্গে ডাঙৰীয়া অল ইণ্ডিয়া কংগ্ৰেছৰ সভাপতিক নিমন্ত্ৰণ জনাবলৈ ইতিমধ্যে সিদ্ধান্ত হ'ল আমাৰ 28,205টা যি পুলিং ষ্টেচন আছে অসমত বৰ্তমান অৱস্থাত সেই 28,205টা পুলিং ষ্টেচনত আমাৰ যিবিলাক বুথ কমিটি আছে সেই বুথ কমিটিসকলক লৈ আমি গুৱাহাটীত খাৰ্গে ডাঙৰীয়াৰ উপস্থিতিত অক্টোবৰ মাহত এখন বিশাল বুথ সন্মিলন কৰিবৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ